Sorry, it's DJ. हेलो बंधु बान्धवी हकल मय आजि बंधा कबि पातत केने केनु मास बयल करे मय भापत दिपले हेखिनि आपनलोक आगत आजि म भिदिओ एटा करि देखुआइसुन हकलवे भिदिओ तु साबोसुन साय पेले भिदिओ तु जदि साय ভাল পায় তেনে হলে লাইক কমেন্ট সাবস্ক্রাইব কইব না পাহৰিব এতিয়া সাকসুন মই মাস পাঁচটা লৈ লৈছো তারে গুটেখিনি ধুনিয়াকে বাছি লৈছো মাছখিনি আপোনালোকে ডাঙৰ মাছো ল'ব পাৰে মই সৰু মাছে লৈছো সদায় আমি কলপাতত দি মাছ বইল কৰি খাওঁ বা পাতত দি খাওঁ মই আজি বন্ধাকবি পাতত সৰিয়হ দি কেনেকৈনো ভাপত দি বইল কৰিছোঁ আপোনালোকৰ আগত ভিডিঅ' কৰি মই তাকে দেখুৱাইছোঁ এতিয়া মই মাছখিনি বাছি লৈছোঁ ধুনীয়াকৈ বাকলিখিনি গুচাই লৈছোঁ এটা এটাকৈ মই ধুনীয়াকৈ বাছি লৈছোঁ আপোনালোকেও বনাই খাই চাব মোৰ দৰে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা লাষ্টলৈকে চাই যাব তেতিয়াহে আপোনালোকে বুজি পাব বা গম পাব কেনেকৈনো মই বনালোঁ দেখিছেনে মই মাছখিনি এইটো মাছ ইমান বাকলি আছে মোৰ এটা হৈ গৈছে এতিয়া মই ধুনীয়াকৈ টুকুৰকৈ গোটেইটো মই টুকুৰাকৈ নাপেলাওঁ এতিয়া মই পেটুখিনি গুচাই আহিবৰ কাৰণে অলপ আগত কাটি লৈছোঁ অলপ পিছতো কাটি লৈছোঁ এতিয়া মই পেটুখিনি গুচাই দিম পেটুখিনি গুচাই পেলাব লাগিব নহ'লে মাছটোৱে গোটেইখিনি তিতা কৰি পেলাব খাই ভাল নালাগিব তিতা হ'লে মই পেটুখিনি গুচাই দিছোঁ দি পেলাই আপোনালোকে মাছটো বচালৈ কথা যোনে যেনেকৈ ধৰক সহজ পায় তেনেকৈ মই আকৌ এটা এটা চিন দি পেলাই তেনেকৈ হেৰি কৰি দিছোঁ ইমান ধুনীয়া লাগে নহয় খাই আপোনালোকেও খাই চাব মই এটা বচা হৈ গৈছে আকৌ এটা বাচোঁ আকৌ মই ধুনীয়াকৈ বাকলি গুচাই ল'ম এতিয়া মই ভিডিঅ'টো কাৰণ মই নিজে হেৰি কৰি গৈছিলোঁ কিন্তু কেমেৰাটো চাগে উল্টা হ'ল সেইকাৰণে উল্টা উল্টা দেখা গৈছে কটা দিয়াখিনি মই আৰু এইটোও মই ধুনীয়াকৈ বাকলি গুচাই পেটটো চেটো পেলাই লওঁ মোৰ গোটেইকেইটা মাছ বচা হৈ গ'ল এতিয়া মই কি লৈছোঁ চাওকচোন এটা বিলাহী লৈছোঁ এটা ডাঙৰ চাইজৰ নহৰু গুচাই লৈছোঁ এইটো এটা বিলাহী লৈ লৈছোঁ আপোনালোকে বিলাহী দুটাও দিব পাৰে কোনো কথা নাই এটা নহৰু লৈছোঁ এটা পিঁয়াজ লৈছোঁ আৰু অলপমান বিন্স জলকীয়া লৈছোঁ আপোনালোকে বিন্স জলকীয়া নলৈ কেঁচা জলকীয়াও দিব পাৰে দেখিছে এতিয়া মই চপাৰটোত গোটেইখিনি একলগ কৰি পেলাই মই পিচি ল'ম এতিয়া মই বিলাহীটো টুকুটুকুকৈ কাটি ল'ম মই বিলাহীটো টুকুকৈ কাটি পেলাই মই চপাৰটোতে দি দিম
দেখিছেনে মই বিলাহীখিনিও তাতে দি দিছোঁ। মই গোটেইখিনি একলগ কৰি পেলাই মই গোটেইখিনি পিচি ল'ম। এতিয়া মই বিলাহী দিলোঁ, এতিয়া নহৰুখিনি দি দিম। আপোনালোকে মিক্সিটো গুড়ি কৰি ল'ব পাৰে, নহ'বা আপোনালোকে গোটা গোটাকৈও দিব পাৰে, সেইটো নিজৰ ওপৰত ডিপেণ্ড কৰে। এতিয়া মই পিঁয়াজখিনিও দি দিলোঁ, এতিয়া মই কাটি লোৱা বিহ জলকীয়া দুটুকু দি দিলোঁ। আপোনালোকে বিহ জলকীয়া নিদি পেলাই কেঁচা জলকীয়াও দিব পাৰে। এতিয়া মই পিচি ল'ম চপাৰটোত। উল্টা হ'ল কাৰণে মোৰ বাওঁহাতে কৰা যেন দেখা গৈ আছে ভিডিঅ'। এতিয়া লাগি ধৰিছে, গোটেইখিনি একেলগ কৰি দিছোঁ নে পৰিমাণটো বেছি হৈছে কাৰণে মই অলপ আকৌ হেৰি কৰি দিম ব্লেডকেইখনৰ পৰা। নহৰুগীটোকো গোটা যে সেইকাৰণে লাগি ধৰিছে। এতিয়া মই আকৌ গুড়ি কৰি ল'ম। কি ধুনীয়াকৈ গুড়ি হৈ যাব। আপোনালোকে মিক্সিটো গুড়ি কৰি ল'ব পাৰে। এতিয়া মোৰ হৈ গৈছে এইখিনি, দেখিছেনে কিমান এটা ধুনীয়া হৈ গৈছে। দেখিবলৈও কালাৰটো হতে ইমান ধুনীয়া হৈ গৈছে ন। বিলাহীও দিয়া আছে, নহৰু দিয়া আছে, পিঁয়াজ দিয়া আছে, বিহ জলকীয়া দিয়া আছে, বগা ৰঙা মিলি এটা সুন্দৰ কালাৰ হৈ গৈছে এইকেইটা। মই মাছকেইটা ধুই কৰি ৰেডি কৰি থ'লোঁ। এতিয়া মই নিমখ দি দিম তাতে। এক চামুচ মই নিমখ দি দিলোঁ আৰু এক চামুচ মই এতিয়া হালধি দি ল'ম তাতে। হালধি দি দিলোঁ এক চামুচ। এতিয়া মই হালধি নিমখখিনি মাছকেইটাত সানি দিম। এতিয়া ধুনীয়াকৈ মই মাছকেইটা সানি লৈছোঁ। এতিয়া মোৰ হৈ গৈছে মাছকেইটা নিমখ হালধি সনা। মই আগতে এদিন ঘৰত খাই চালোঁ, তাৰপিছত খাই বহুতেই টেষ্টি, বহুতেই ধুনীয়া এটা গোন্ধ হয়। যেতিয়া আপুনি ভাপৰ পৰা টোপোলাটো খুলি দিব, ইমান ধুনীয়া গোন্ধ ওলায়, আপোনাৰ গোন্ধটোতে খাওঁ খাওঁ লাগি যায়। এতিয়া মোৰ সনা হৈ গৈছে নিমখ হালধি। এতিয়া মই বন্ধাকবি পাতকেইটা দেখাই লৈছোঁ আপোনালোকৰ আগত। দেখিছেনে মই ধুনীয়াকৈ বন্ধাকবি পাতকেইটাও ধুই কৰি ৰেডি কৰি থৈ দিছোঁ। আপোনালোকে নাভাবিব বন্ধাকবি পাতকেইটা পিছত পেলাই দিব লাগে, আপোনালোকে বন্ধাকবি পাতকেইটাও খাব পাৰিব, ধুনীয়াকৈ বইল হৈ যায়। এতিয়া মই এটা চিচাৰ বাতি লৈ লৈছোঁ। এতিয়া মই চিচা বাতি এটা লৈ ল'লোঁ, দেখিছেনে আপোনালোকে। এতিয়া মই পিচি লৈছিলোঁ সৰিয়হ, কেঁচা সৰিয়হ অলপ মই পিচি মিক্সিত গুড়া কৰি পেলাই মই টেমা এটাত ভৰাই থৈ দিছিলোঁ। এতিয়া মই তাৰে অলপ লৈ ল'ম। আপোনালোকে লগে লগে তিয়াই পেলাই সেয়াও পিচি ল'ব পাৰে মিক্সিত। লৈ লৈছোঁ সৰিয়হখিনি। এতিয়া তাতে মই মছলা মিক্স কৰিম। এতিয়া অলপ জিৰা পাউডাৰ দি দিম। এতিয়া আকৌ অলপ কাশ্মীৰ মিচ জলকীয়া গুড়া পাউডাৰটো দি দিম। এইটো দিলে মানে কালাৰটো ধুনীয়া হয়, সেইকাৰণে মই ইয়াৰো দি দিছোঁ, লগতে জ্বলাও হ'ব।
মই এতিয়া গোটেইখিনি মিক্স কৰি দিম। মই একেলগ কৰি গোটেইখিনি এতিয়া মিক্স কৰি ল'ম। অলপমান পৰিলে সেইকাৰণে মই অলপ মচি লৈছোঁ। চাওকচোন মই গোটেইখিনি মিক্স কৰি দিম। আপোনালোকে জলকীয়া গুড়াটো নিদিবও পাৰে, সেইটো কোনো কথা নাই, মই দিছোঁ। এতিয়া মই অলপ পানী দি দিম, অলপ অলপকৈ। একেবাৰতে গোটেইখিনি পানী দি দিব নালাগে, নহ'লে বেছি পেলপেলীয়া হৈ যাব। অলপ অলপকৈ দি পেলাই লৰাই থাকিব লাগিব। দেখিছেনে মই এটা পেষ্ট বনাই পেলালোঁ। এতিয়া মই যিখিনি কাটি লৈছিলোঁ, বিলাহী, নহৰু, পিঁয়াজ, সেইখিনি মই ইয়াতে দিব লাগিব। চাই থাককচোন মোৰ পেষ্টটো বনোৱা হৈ গৈছে। বেছি পাতল কৰি নেপেলাব, বেছি পাতল হ'লে আৰু বেছি হেৰি হৈ যাব, পনীয়া হৈ যাব। এতিয়া মই তাতে আৰু অলপ নিমখ দি দিলোঁ, কাৰণ মাছত মই কমকৈ নিমখ আনিছিলোঁ, নহ'লে আৰু নিমখ নহ'লে খাই ভাল নালাগে, সেইকাৰণে মই অলপ নিমখ দি দিলোঁ। আকৌ মই যিখিনি পিচি লৈছিলোঁ সেইখিনি এতিয়া মই তাতে মিছল কৰি দিম। বুজিছেনে, মই গোটেইখিনি তাতে দি দিলোঁ। আকৌ আপোনালোকে এবাৰ বনাই খাই চাবচোন। দেখিছেনে মই গোটেইখিনি মিছল কৰি দিছোঁ, কাৰণ আৰু অকণমান পানী দিব লাগিব, বেছিয়ে গোটা হৈ গ'ল। এয়া চাওকচোন মই আৰু অকণ পানী দি দিলোঁ, কাৰণ মাছকেইটা সিজিব লাগিব। এতিয়া হৈ গৈছে। এতিয়া মই বন্ধাকবি পাতকেইটা মই কেনেকৈ লৈছোঁ সেইটো চাই থাকিব। আপোনালোকে যিকোনো এটা বাতিত ল'লেই হ'ল। মই কেক বনোৱা বাউলটো আছিলে, সেইকাৰণে মই তাতে লৈ লৈছোঁ চিলভাৰ বাউলটো। ধুনীয়াকৈ পাতকেইটা এনেকৈ সজাই ল'ব। পাতকেইটা ডাঙৰ ডাঙৰ যে, সেইকাৰণে তিনিখিলা পাতে দিয়ে হৈ গৈছে। দেখিছেনে ইমান ধুনীয়া লাগিছে সজাই দিয়াৰ কাৰণে দেখাত ন। এতিয়া এটা এটাকৈ মই মাছ তাত দি দিম। পাতকেইটাত মই এটা এটাকৈ মাছ দি দিছোঁ। যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ আহে, সেইসকলে মোৰ যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। দেখিছেনে মোৰ মাছখিনি দিয়া হৈ গ'ল, কি ধুনীয়া লাগিছে দেখাত। আপোনালোকে ভিডিঅ'টো চাই লাইক কৰিব নাপাহৰিব, কমেণ্ট কৰিব নাপাহৰিব, আৰু লগতে যিসকল নতুনকৈ মোৰ চেনেললৈ আহে, আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। দেখিছেনে মই যোনখিনি পেষ্টটো মই মিলাই লৈছিলোঁ সেইখিনি এতিয়া মই তাত ঢালি দিম। এইখিনি দেখিছে কি ধুনীয়া হৈ গৈছে। আপোনালোকে কলপাতত দিলেও দিব পাৰে, বা আমি হালধি পাতত দিও খাওঁ, কলপাতত দিও খাওঁ, হয়তো মই গম পোৱা নাই আপোনালোকে খাইছেনে নাই এনেকৈ। এতিয়া মই পেষ্টটো তাত ঢালি দিলোঁ, গোটেইখিনি পেষ্ট তাত একেলগ কৰি ঢালি দিম।
কারণ মাছটো সিজিব লাগিব গোটেইখিনি কভাৰ হৈ যাব লাগিব। চাকচোন ঢালি দিয়া পিছত কেনেকুৱা হৈ গৈছে, মানে বেছি পনীয়াকৈ দিলেও ভাল নহয়, অলপমান গোটা হৈ থাকিব লাগে। এতিয়া মই পাতকেইটা মুটুকাই দিছোঁ। ধুনীয়াকৈ মই পাতকেইটা মুটুকাই দিলোঁ। আপোনালোকে বন্ধাকবি পাতকেইটা ইমান ধুনীয়াকৈ সিজি যায় নহয়, সেইকেইটাও আপোনালোকে খাব পাৰিব। এয়া দেখিছেনে মই ওপৰত বহা পাতটো তাতে দি দিলোঁ। এইটো ৰেডি হৈ গৈছে। এয়া ধুনীয়াকৈ দি দিলোঁ। বন্ধাকবি পাতটো এৰাওঁতে অলপমান ফাটিয়ে থাকিলে। মোৰ পেষ্টটো ৰেডি হৈ গ'ল। এতিয়া চাওক, এখন মই নন ষ্টিকৰ কেৰাহী বহাই দিলোঁ, তাতে মই এখন তলত প্লেট দি তাৰ ওপৰত মই বাউলটো বহাই দিলোঁ। এতিয়া এক মগ পানী দি দিলোঁ মই। এতিয়া ঢাকনটো মাৰি সিজিবৰ কাৰণে মই থৈ দিম। আপুনি 30-25 মিনিটমান ধুনীয়াকৈ হাই ফ্লেমত দি পেলাই তেনেকৈ থৈ দিব। এতিয়া দেখিছেনে মই কিমান টাইম থোৱা পিছত মই এতিয়া ঢাকনটো গুচাই চালোঁ, চাই পেলাই কি ধুনীয়াকৈ সিজি গৈছে। মই এখন চামুচ লৈ লাহেকৈ মাছটো হেৰি কৰি দিলোঁ। দেখিছেনে ইমান ধুনীয়াকৈ সিজিছে, কালাৰটো ইমান ধুনীয়া হৈছে, গোন্ধটো যে কি ধুনীয়া হৈছে। মই আৰু এটা কথা ক'বলৈ পাহৰি গ'লোঁ, মই যেতিয়া হেৰিটো বনাইছিলোঁ তেতিয়া মই অলপ মিঠাতেল দিব পাহৰি গ'লোঁ। মই পিছত আকৌ মিঠাতেল অলপ দি দিছোঁ, সেইটো আপোনালোকক ভিডিঅ'ত দেখুওৱা নহ'লে আপোনালোকেও তাৰ ওপৰত মিঠাতেল অলপ দি দিব। দেখিছেনে ইমান ধুনীয়া হৈছে, কালাৰটো খাইছে কি টেষ্ট।